যেতিয়া হাবিয়ে হাবিয়ে আছিলে, আপুনিতো সৰভাগ সময়তো হাবিতে থাকিলে ওলাই নাহিলে, তেতিয়াতো এনেকুৱা সৰঞ্জাম নাছিলে, ইমান ধুনীয়া কেৰাহী, ইমান ধুনীয়া গেছৰ চৌকা, গেছৰ চিলিণ্ডাৰ এইবোৰতো নাছিলে। সেই সময়ত খোৱা বোৱাখিনি কেনেকুৱা? আপুনি বাৰু নৱশৰণীয়ালৈ বেছি কমফৰ্টেবল নে হীৰাশৰণীয়াটোলৈ বেছি কমফৰ্টেবল? এতিয়া চাওক, অসমৰ জানো মানুহে যেনেকে হীৰাশৰণীয়া বুলি কয়, গোটেই ভাৰতবৰ্ষৰ মানে হীৰা ভাই বুলি ক'লে, হীৰা ভাই বুলি ক'লে সকলোৱে চিনি পায়, ডায়মণ্ড ভাই, ডায়মণ্ডৰ সদায় দাম বেছি। ভাৰতবৰ্ষত হাজাৰ হাজাৰ পাৰ্টি আছে, তাৰ ভিতৰত 400 এনেকুৱা সৰু সৰু এক পাৰ্টি আছে, সেই গোটেই পাৰ্টিবিলাকৰ এটা এলায়েন্স হ'ব, আৰু সেই এলায়েন্সত আমি মানে নেতৃত্ব লৈ আছোঁ। আপুনি এতিয়া দেশব্যাপী কৰিব বিচাৰিছে, অভাৰ এম্বিচিয়াছ হৈ যোৱা নাই নে বস্তুটো? এইবাৰ UPPL, BPL, BJP, সুৰক্ষা পাৰ্টি, ইমান সোপাৰ মাজত নৱশৰণীয়াই নিজৰ আসন বচাই ৰাখিব পাৰিব। পৰেশ বৰুৱা ডাঙৰীয়াই কি কৰক? হয়, পৰেশ বৰুৱা ডাঙৰীয়া এই সময়ত এটা ভাল ফুল ডিছকাশ্যন কৰা ভাল। 2024 নৱশৰণীয়াৰ দলে কংগ্ৰেছ আৰু তেনেকুৱা কিছুমান দলৰ সহায় খুব প্ৰয়োজন। চাওক, মই ভাবোঁ আমাতকৈ বেছি কংগ্ৰেছক আমাৰ প্ৰয়োজন আছে। বড়ো মানুহে 2024 আপোনাক কিয় প্ৰয়োজন? কংগ্ৰেছৰ নৱশৰণীয়া ঘৰাৰ কাৰণে যিমান শক্তি, যিমান পলিচি হৈছিলে, ইণ্ডিয়াৰ কোনো এজন MP ঘৰাৰ কাৰণে এই পলিচি হোৱা নাছিল। মই আজি আপোনাক খোলাই ক'লোঁ, কংগ্ৰেছক ছাপৰ্ট লাগিব নাই? চাওক, আজিৰ দিনত কংগ্ৰেছৰ ছাপৰ্টৰ বহুত বেছি প্ৰয়োজন নাই, যদি হিম্মত আছে বানাৰসত মোদী অকলে খেলক আমাৰ লগত। শনিবাৰে নিশা 7:50